ফ্ৰেণ্ডছ, ভাল খবৰ আহিছে। ইণ্ডিয়ান এয়াৰ ফৰ্চৰ পৰা 12 আৰু BA পাছলৈ গ্ৰাউণ্ড ডিউটি নন টেকনিকেল পদ মুকলি হৈছে। দৰমহা বহুত বেছি ধুনীয়া, বয়স বেছি হ'লেও পাব এইবাৰ ভাৰতীয় বায়ুসেনাত চাকৰি। যদি চেনেলত প্ৰথমবাৰ আহিছে, ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'লে এনেকুৱা খবৰ ৰেগুলাৰ লাভ কৰি থাকিব। তো ফ্ৰেণ্ডছসকল, ভাৰতীয় বায়ুসেনাৰ পৰা এই শ্বৰ্ট নটিফিকেশ্যনখন মুকলি কৰি দিছে, য'ত আপোনালোকে ভেকেঞ্চি কি কি চালে চাই, যদি আছে ফ্লাইং ব্ৰাঞ্চৰ আছে, গ্ৰাউণ্ড ডিউটি টেকনিকেল, গ্ৰাউণ্ড ডিউটি নন টেকনিকেল ব্ৰাঞ্চৰ, এনেকৈ টোটেল 304টা ভেকেঞ্চি আছে। আবেদন 30 মে'ৰ পৰা হ'ব 28 জুনলৈকে অনলাইন যোগে। বয়সবিলাক আপোনালোকে 20ৰ পৰা 26 বছৰৰ ভিতৰত যদি হয় আবেদন কৰিব পাৰিব। আটাইখিনি ভেকেঞ্চিৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যনবিলাক আপোনালোকে 12th ছায়েন্সৰ পৰা পাছ কৰা হ'ব লাগিব 50% বা 60% মাৰ্কছ লৈ। আনহাতে ডিগ্ৰীত 60% মাৰ্কছ লাগিব, যিকোনো ষ্ট্ৰীমৰ পৰা ডিগ্ৰী কৰা হ'লেও হ'ব। ফুল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছটো ডেছক্ৰিপশ্যনত আছে। ভিডিঅ'টি শ্বেয়াৰ কৰি উৎসাহিত কৰিব আশা ৰাখিছোঁ। ধন্যবাদ।